হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে এটা ডেনড্ৰবিয়াম মোবাইল। ইয়াৰ এইটো দেখিছে এটা কেকিজ আছে, কিমান ধুনীয়াকৈ শিপা ওলাইছে। এইটো মই কেনেকৈ ছেপাৰেশ্যন কৰিম সেই বিষয়ে আপোনালোকক জনাম। ছেপাৰেশ্যন কৰোঁ এতিয়া। ছেপাৰেশ্যন কৰাৰ আগতে আপোনালোকে কি লাগিব সেই বিষয়ে কওঁ। এই পুৰণা আছে, পুৰণা নহ'লেও চলিব। এইটো মই ইয়াত লগাম, কাঠৰ টুকুৰা এইটো ফুটা কৰি লৈছোঁ ইয়াত মই দিবৰ কাৰণে। আৰু এটা বস্তু হৈছে এইটো হৈছে চাফ। অলপ চাফ মই ইয়াত অলপমান হৈ যাব। এতিয়া এইখিনি হ'লে হৈ যাব। এতিয়া কেনেকৈ ছেপাৰেশ্যন কৰি লগাম সেই বিষয়ে আপোনালোকক কওঁ। আপোনালোকে এটা কাম কৰিব পাৰে, যিহেতু ইয়াত আৰু ওলোৱাৰ সম্ভাৱনা নাই তেনেকৈ, বা নোলায় ইয়াৰ নতুন কেকিজ, গতিকে এইটো আপোনালোকে ইয়াত কাটি এইখিনি মানতে দুটা টুকুৰা কৰি ইয়াতে এইটো আপুনি লগাই দিব পাৰে। আৰু নহ'লে মই তেনেকৈ নকৰোঁ, মই এটা অলপ বেলেগ ধৰণে কৰিম। মই ইয়াৰ পৰা এইটো চাওক, ইয়াৰ পৰা ধুনীয়াকৈ লাগি আছে, এইটো ধুনীয়াকৈ ইয়াৰ পৰা আঁতৰাব পাৰিম। এইটো মই আপোনাক দেখুৱাইছোঁ কেনেকৈ আঁতৰাব লাগিব। এনেকৈ অলপ জোৰেৰে কি কৰিলে আঁতৰি যাব। ইয়াত চাওক ধুনীয়াকৈ আঁতৰিছে। এতিয়া মই কি কৰিম, ইয়াৰ পৰা এই চাফ আছে, চাফ মই অলপ ইয়াত লগাই দিওঁ, যাতে ইয়াত কোনো ফাংগাছ নালাগে। জেনেৰেলি অৰ্কিডত ফাংগাছে বেছি লাগে। তাৰপিছত মই এইটো যে কাটিছোঁ ইয়াত, এইডোখৰ যে ভাগি দিছোঁ, ইয়াতো মই অলপ এনেকৈ চাফ লগাই দিওঁ। আৰু এটা কথা, যিহেতু বৰষুণ দি আছে সেইটো কাৰণে মই ইয়াত যিহেতু এইখিনি পেলাই নিদিওঁ, এইখিনিতে মাখি দি দিওঁ, অলপ পানী দি দিওঁ ইয়াত। যিহেতু এইখিনি এনে থাকিব সেইটো কাৰণে মই গোটেই কাঠডোখৰত তেনেকৈ দি দিলোঁ। এতিয়া এইটো কেনেকৈ লগাব, ইয়াত যিহেতু বৰষুণ দি আছে এতিয়া, গতিকে আপোনালোকে ইয়াত কোনো কি দিয়াৰ দৰকাৰ নাই, এই বিশেষকৈ মছ চছ দিয়াৰ দৰকাৰ নাই। আপোনালোকে এনেকৈ এইটো এনেকৈ দি ডাইৰেক্ট এনেকৈ কোনোবাই যদি দিব বিচাৰে দি দিব পাৰে, এইটো কি নাই, কিন্তু মই দিয়া নাই যিহেতু বৰষুণ দি আছে। গতিকে এনেকৈয়ে মই এনেকৈ ৰছী হ'লে ভাল, আপোনালোকে নহ'লে প্লাষ্টিকৰ ৰছী দিও বান্ধিব পাৰে, বা যিকোনো ৰছী বান্ধি দিলে হ'ল। বিশেষকৈ সূতা দি বান্ধিলে বেছি ভাল, এইটো সূতা হয়, জোতাই চিলাই কৰা সূতা। মই সেইটোৱে লৈ আহোঁ। 100 গ্ৰাম 40 টকামান লয়। বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ দাম হ'ব পাৰে, কম বেছি হ'ব পাৰে। গতিকে মই এইটো ইয়াত এতিয়া এনেকৈ বান্ধি দিওঁ। একদম গুৰিটো আপোনালোকে নাবান্ধিব। এতিয়া এইবিলাক শিপাবিলাকত এনেকৈ বান্ধি দিছোঁ। গতিকে এনেকৈ বান্ধি দিছোঁ মই। আপোনালোকেও এনেকৈ দিব পাৰে, বা আপোনালোকে টাবত দিব বিচাৰিলে টাবতো দিব পাৰিব, কিন্তু মই টাবত দিয়া নাই। টাবত দিলে অলপ যতন কৰিব লাগে। আপোনালোকে এইটো গছতো বান্ধি থৈ দিব পাৰে। এতিয়া মই ইয়াত এটা সূতা বা যিকোনো ৰছীৰে বা যিকোনো তাঁৰ চাৰেৰে বান্ধি দিলে হৈ গ'ল, ওলমাই থ'লে হৈ গ'ল। এনেকৈ ওলমাই থ'লে থাকি যাব, বেছি সময় নালাগিব। ইয়াৰ পৰা নতুন পোখা বা চুট ওলাব। গতিকে আপোনালোকে এনেকুৱা কাম কৰিব পাৰে, বা আপোনালোকে নাৰিকলৰ বাকলিটো লগাই দিব পাৰে এনেকৈ। মই এইটো কাঠৰ টুকুৰাতে দি দিছোঁ। গতিকে এইখিনি যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।